মরুভূমি সদৃশ বালিচৰত কৃষি বিপ্লৱ, মাকৈ বাদাম খেতিৰে জীৱিকাৰ নতুন সন্ধান ভূমিহীন কৃষকৰ, জে চি বি ট্ৰেক্টৰেৰে পৰিত্যক্ত বালিচৰ সমান কৰি কৃষিকাৰ্য, লহপহীয়াকৈ বাঢ়ি অহা খেতিয়ে বিৰিঙাইছে হাঁহি, চেঙা আৰু বাঘবৰৰ শ শ ভূমিহীন লোকলৈ আহাৰ বতৰা, দেখিয়েই ভাল লগা কিছু দৃশ্য। কোনে ক'ব, কিছুদিন আগলৈ এই ঠাইসমূহ পৰিত্যক্ত বালিচৰ আছিল, কিন্তু নতুন জীৱন জীৱিকাৰ সন্ধানী বানপানী গৰাখহনীয়াত ক্ষতিগ্ৰস্ত শ শ ভূমিহীন কৃষকৰ প্ৰচেষ্টাত আজি পৰিত্যক্ত বালিচৰ হৈ পৰিছে সেউজীয়া সাগৰ। গৰাখহনীয়াত বালিচৰত পৰিণত হোৱা ভূমি জে চি বি আৰু ট্ৰেক্টৰৰ সহায়ত সমান কৰি ভূমিসমূহ খেতি উপযোগী কৰি বিগত 4-5 বছৰ ধৰি বাদাম আৰু মাকৈ খেতিৰে হেৰুৱা হাঁহি পুনৰ ঘূৰাই পাইছে এইসকল কৃষকে। চেল্ফ পাম্প বহুৱাই পানী যোগান ধৰি হাজাৰ হাজাৰ বিঘা পৰিত্যক্ত বালিচৰ কৰি তুলিছে সেউজীয়া। কৰিছোঁ অলপ মাকৈ খেতি, 10 বিঘামান হ'ব, আৰু বহু মানুহ কৰিছে। মালু মাটিখিনি আমাৰ বালা মাটি, গৰা ভাঙি নি গৈছিল, তাৰপিছত বালা পৰছে, তাতে খেতি কৰিছোঁ আৰু কি কৰিম। কিমান বছৰৰ পৰা কৰি আছে? 3-4 বছৰ হ'ল। আৰু 12-13-10 এনেকৈ হয়, বালা মাটি না, এনেকৈ খেতি নহয়। অলপ লাভ হয়, লাভ নহ'লে মই এয়া কৃষক মানুহ কি কৰি খাম, এই খেতিখিনি এয়া কৰি খাব লাগে আৰু, কোনো অসুবিধা নাই আৰু। বানপানী গৰাখহনীয়াত সৰ্বশ্ৰান্ত বাঘবৰ আৰু চেঙা সমষ্টিৰ এইসকল কৃষক যেন জীৱন যুদ্ধৰ আচল সৈনিক। সকলো হেৰুৱায়ো বিকল্প চিন্তাৰে সূচনা কৰিছে নীৰৱ কৃষি বিপ্লৱৰ। চাওক, বিশেষকৈ দক্ষিণ বৰপেটাৰ চৰাঞ্চলসমূহ, এই অঞ্চলখিনি গৰাখহনীয়া অধ্যক্ষিত অঞ্চল। যেতিয়া মানুহবিলাকৰ মাটি বাৰী নদীয়ে উঠাই লৈ যায় বা নদীৰ গৰাখহনীয়াৰ কবলত পৰে, তেতিয়া মানুহখিনিয়ে মাটি সম্পত্তি হেৰুৱাই বিকল্প আৰু কোনো পথ নেদেখি এই চাওক এই বালিচৰত ওপৰৰ পৰা অলপ বালি আঁতৰাই সেইখিনি কি কৰিছে, মাকৈ আৰু বাদাম খেতি কৰিছে। তাৰমানে মানুহখিনি আৰু পৰিশ্ৰমৰ বিকল্পৰ কোনো ব্যৱস্থা নাপায়, বালিচৰত এতিয়া মাটিখিনি ভাল কৰি তাতে উপাৰ্জন কৰি তেওঁলোকে জীৱন নিৰ্বাহৰ এটা পথ উলিয়াই লৈ গৈছে। বিকল্প খেতি আৰু চাওক, মানুহখিনিয়ে খেতি বাতি এখনি প্ৰচুৰ পৰিমাণে হৈছে আৰু ইয়াৰ ফলত মানুহখিনিয়ে যথেষ্ট লাভৱান। নিউজ ডেস্ক, মিৰৰ অভাসাম।